আসসালামু আলাইকুম, নমস্কার। মই শাহিদ, আপুনি চাইছে দ্য ইউনিক অসমীয়া। আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম ভট্টদেৱ বিশ্ববিদ্যালয়ৰ মাষ্টাৰ ডিগ্ৰী এডমিশ্যনৰ বিষয়ে। ইতিমধ্যে মই কেইবাটাও ইউনিভাৰ্চিটিৰ মাষ্টাৰ ডিগ্ৰী এডমিশ্যনৰ বিষয়ে মোৰ চেনেলত ভিডিঅ' আপলোড কৰিছোঁ, আপোনালোকে যদি চোৱা নাই সেইবিলাক চাই ল'ব। আৰু আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম যে ভট্টদেৱ ইউনিভাৰ্চিটিৰ মাষ্টাৰ ডিগ্ৰী এডমিশ্যন কোনকেইটা ছাবজেক্টত আপুনি কৰিব পাৰিব, এণ্ট্ৰেন্স এক্সাম অনুষ্ঠিত হ'বনে নাই, ফৰ্ম ফিল আপ কেতিয়া হ'ব, ইয়াৰ লাষ্ট ডেট কিমান, মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব, অনলাইন এপ্লাই কৰিবলৈ কিমান টকা ফিজ দিব লাগিব, এই গোটেই ইনফৰ্মেশ্যনবিলাক আজিৰ এইটো ভিডিঅ'ত আপোনালোকে নিশ্চিতভাৱে পাব। গতিকে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব। আৰু যদি মোৰ চেনেললৈ আপুনি প্ৰথমবাৰৰ কাৰণে আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। এতিয়া হওক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকক ন'টিচখন দেখুৱাই ল'ম। আৰু ন'টিচ দেখুৱাৰ আগতে মই আৰু এটা কথা ভট্টদেৱ বিশ্ববিদ্যালয়ৰ বিষয়ে আপোনালোকক জনাবলৈ বিচাৰিছোঁ। এয়া হ'ল যে ভট্টদেৱ বিশ্ববিদ্যালয় 2017 চনত ভট্টদেৱ মহাবিদ্যালয়ৰ পৰা ভট্টদেৱ বিশ্ববিদ্যালয়লৈ উন্নীত কৰা হয়। আৰু তেতিয়াৰ পৰাই কেইবাটাও ছাবজেক্টত তেওঁলোকে PG কোৰ্চ অফাৰ কৰিছে। আৰু কোনকেইটা ছাবজেক্টত PG কৰিব পাৰি এই ভট্টদেৱ বিশ্ববিদ্যালয়ত, সেয়া মই জনাম। আৰু সেয়া মই আগতে জনাই লৈছোঁ। এয়া হ'ল সেই ডিপাৰ্টমেণ্ট, লগতে নাম্বাৰ অফ ছিটছ। এছামিছত আপোনালোকে মাষ্টাৰ ডিগ্ৰী কৰিব পাৰে, টোটেল ছিট আছে 35, কেমেষ্ট্ৰীত 20, ইকনমিক্স 30, ইংলিছ 40, জিঅ'গ্ৰাফি 30, মেথমেটিক্স 40, পলিটিকেল চায়েন্স 50, ফিজিক্স 20, জুলজি 30, কমাৰ্চ এণ্ড মেনেজমেণ্ট 40। এয়া হ'ল টোটেল ছিট মেট্ৰিক্স আৰু ডিপাৰ্টমেণ্টছ, কোনকেইটা ডিপাৰ্টমেণ্টত আপোনালোকে মাষ্টাৰ ডিগ্ৰী ল'ব পাৰিব। আৰু ইয়াৰে মই আৰু এটা ইম্পৰ্টেণ্ট কথা আপোনালোকক জনাই থওঁ যে ইয়াতে যিমানখিনি ছিট আপোনালোকে দেখা পাইছে, ইয়াৰে আধা ছিট ভট্টদেৱ বিশ্ববিদ্যালয়ৰ পৰা BA BSc BCOM কৰা ষ্টুডেণ্টসকলৰ কাৰণে ৰিজাৰ্ভ থাকিব। অৰ্থাৎ যদি আপুনি কেমেষ্ট্ৰীত মাষ্টাৰ ডিগ্ৰী ল'ম বুলি ভাবিছে, তেতিয়াহ'লে ইয়াৰে 10টা ছিট ভট্টদেৱ বিশ্ববিদ্যালয়ৰ ফালৰ পৰা যিসকলে এইবাৰ বা ইয়াৰ আগত BA BSc কমপ্লিট কৰিছে কেমেষ্ট্ৰীত, তেওঁলোকে 10টা ছিটত এডমিশ্যন পাব। আৰু বাকী 10টা ছিটত অপেন কেটাগৰীত থাকিব, তাতে ভট্টদেৱ ইউনিভাৰ্চিটি ষ্টুডেণ্টেও এডমিশ্যন পাব পাৰে, নাইবা অন্যান্য ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টেও এডমিশ্যন পাব পাৰে। এনেকৈ গোটেইকেইটা ডিপাৰ্টমেণ্টত আধা ছিট ভট্টদেৱ বিশ্ববিদ্যালয়ৰ ষ্টুডেণ্টসকলৰ কাৰণে ৰিজাৰ্ভ থাকিব। লগতে গভটমতে যিখিনি ৰিজাৰ্ভেশ্যন থাকিব লাগে SC ST OBC MOBCৰ কাৰণে, এই গোটেই ছিটবিলাক ইয়াতে আপোনালোকে ৰিজাৰ্ভ থাকিব। লগতে ইয়াতে ইলিজিবিলিটি ক্ৰাইটেৰিয়া এটা দিয়া আছে। ইলিজিবিলিটি ক্ৰাইটেৰিয়া হ'ল যে মিনিমাম 50% লাগিব BA BSc BCOM কোৰ্চত, আৰু এই 50% অনাৰ্ছ থাকিব লাগিব। অৰ্থাৎ আপুনি যদি কেমেষ্ট্ৰীত মেজৰ ল'ম বুলি, কেমেষ্ট্ৰীত মাষ্টাৰ ডিগ্ৰী কৰিম বুলি ভাবিছে ভট্টদেৱ বিশ্ববিদ্যালয়ত, তেতিয়াহ'লে আপোনালোকৰ ডিগ্ৰীত কেমেষ্ট্ৰী মেজৰ থকা হ'ব লাগিব। অৰ্থাৎ যদি আপুনি জেনেৰেল পাছ কোৰ্চ পঢ়িছে, কেমেষ্ট্ৰী ফিজিক্স মেথছ তেনেকৈ যদি মিলাই পেলাই পঢ়িছে, তেতিয়াহ'লে পাছ কোৰ্চ হ'লে নহ'ব, আপোনাৰ মেজৰ থাকিব লাগিব। এনেকৈ বাকীকেইটা ছাবজেক্টৰো একে। তাৰপিছত ইয়াতে এণ্ট্ৰেন্সৰ ফিজ কিমান সেয়াও দিয়া হৈছে। এপ্লিকেশ্যন ফিজ হ'ল 500 rupees। আপোনালোকে অনলাইনত এপ্লাই কৰাৰ কাৰণে 500 টকা পে'মেণ্ট কৰিব লাগিব। আৰু এই পে'মেণ্টটো আপোনালোকে SBIৰ অফিচিয়েল ৱেবছাইটত গৈ, আপোনালোকে SBI কালেক্টৰত গৈ আপোনালোকে এই ফিজখিনি পে'মেণ্ট কৰিব লাগিব। মই ভিডিঅ'টোৰ শেষত আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিম। চ' এইখিনি আছিলে এই ছিট, তাৰপিছত ৰিজাৰ্ভেশ্যন, তাৰপিছত অনলাইন এপ্লাই কৰা ফিজ সম্বন্ধে ইনফৰ্মেশ্যন। এতিয়া আহিছোঁ যে অনলাইন এপ্লাইটো কেতিয়া ষ্টাৰ্ট হ'ব। ইয়াতে আপোনালোকে ইম্পৰ্টেণ্ট ডেটছবিলাক দেখা পাইছে। প্ৰথমতে দিয়া আছে অপেনিং অফ অনলাইন এপ্লিকেশ্যন প্ৰচেছ, অনলাইন এপ্লাই কেতিয়া ষ্টাৰ্ট হ'ব। অনলাইন এপ্লাইটো ষ্টাৰ্ট হ'ব 11 জুলাই তাৰিখে, অৰ্থাৎ জুলাই মাহৰ 11 তাৰিখে ৰাতিপুৱা 10 বজাৰ পৰা ষ্টাৰ্ট হ'ব। আৰু ইয়াৰ লাষ্ট ডেট হ'ল 22 জুলাই, 22 জুলাই তাৰিখে ৰাতি 11:59 আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। মই আকৌ কৈছোঁ, অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব 11 জুলাই তাৰিখে ৰাতিপুৱা 10 বজাত, আৰু অনলাইন এপ্লাই শেষ হ'ব 22 জুলাই তালৈকে ৰাতি 11:59। তাৰপিছত এডমিট কাৰ্ড কেতিয়া ডাউনলোড কৰিব পাৰিব, সেয়া হ'ল 26 জুলাই, জুলাই মাহৰ 26 তাৰিখে বা তাৰ পিছলৈ আপোনালোকে অনলাইনত এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব। ইয়াৰ পিছত দিয়া হৈছে এণ্ট্ৰেন্স টেষ্ট। এণ্ট্ৰেন্স টেষ্ট কোনদিনা অনুষ্ঠিত হ'ব, সেয়া হ'ল 30 জুন, অৰ্থাৎ 30 জুলাই, জুলাই মাহৰ 30 তাৰিখে ছানডে,
আপোনালোকৰ এণ্ট্ৰেন্স এক্সাম অনুষ্ঠিত হ'ব আৰু এই 30 জুলাই তাৰিখে এণ্ট্ৰেন্স এক্সাম 3টা শ্বিফ্টত অনুষ্ঠিত হ'ব। ইয়াতে ছাবজেক্ট ৱাইজ 3টা শ্বিফ্ট বেলেগ বেলেগ হ'ব। ইয়াতে দিয়া হৈছে এছামিছ, ইংলিছ, মেথমেটিক্স এই 3টা ছাবজেক্ট অনুষ্ঠিত এণ্ট্ৰেন্স এক্সাম অনুষ্ঠিত হ'ব ৰাতিপুৱা 9:30 AM-ৰ পৰা 11:30 AM। অৰ্থাৎ অসমীয়া, ইংৰাজী আৰু মেথমেটিক্স এই 3টা বিভাগত যদি মাষ্টাৰ ডিগ্ৰীৰ এণ্ট্ৰেন্স দিব তেতিয়াহ'লে এই 3টা ডিপাৰ্টমেণ্টৰ মাষ্টাৰ ডিগ্ৰীৰ এণ্ট্ৰেন্স এক্সামটো ৰাতিপুৱা 9:30 পৰা আৰম্ভ হ'ব আৰু শেষ হ'ব 11:30 অৰ্থাৎ 2 ঘণ্টা এই 3টা ছাবজেক্টৰ এণ্ট্ৰেন্স টেষ্ট অনুষ্ঠিত হ'ব। তাৰপিছত কেমেষ্ট্ৰি, জিঅ'গ্ৰাফী, ফিজিক্স এণ্ড জুলজি এই 4টা ছাবজেক্টৰ যি এণ্ট্ৰেন্স এক্সাম সেয়া দুপৰীয়া 12:30 PM-ৰ পৰা 2 PM-লৈকে 1.5 ঘণ্টা। অৰ্থাৎ কেমেষ্ট্ৰি, জিঅ'গ্ৰাফী, ফিজিক্স আৰু জুলজিৰ এণ্ট্ৰেন্স এক্সামৰ মুঠ সময় হ'ল 1.5 ঘণ্টা, 12:30 PM-ৰ পৰা 2 PM-লৈকে 30 জুলাই তাৰিখে অনুষ্ঠিত হ'ব। তাৰপিছত ইকনমিক্স, পলিটিকেল ছায়েন্স এণ্ড কমাৰ্চ এই 3টা ছাবজেক্টৰ এণ্ট্ৰেন্সৰ ডেট সেই একেই 30 জুলাই তাৰিখে ছানডে আৰু ইয়াৰ টাইমিংটো হ'ল 3 PM-4:30 PM। অৰ্থাৎ আবেলি 3 বজাৰ পৰা 4:30 PM-লৈকে এই ইকনমিক্স, পলিটিকেল ছায়েন্স আৰু কমাৰ্চৰ এণ্ট্ৰেন্স এক্সাম অনুষ্ঠিত হ'ব। ইয়াৰো মুঠ সময় থাকিব 1.5 ঘণ্টা। মই আকৌ কৈছোঁ অসমীয়া, ইংৰাজী আৰু মেথমেটিক্সৰ এণ্ট্ৰেন্সৰ টোটেল সময় হ'ল 2 ঘণ্টা আৰু বাকী কেমেষ্ট্ৰি, জিঅ'গ্ৰাফী, ফিজিক্স, জুলজি, ইকনমিক্স, পলিটিকেল ছায়েন্স এণ্ড কমাৰ্চ এইকেইটাৰ এণ্ট্ৰেন্স এক্সামৰ সময় হ'ল 1.5 ঘণ্টা। তাৰপিছত পাব্লিকেশ্যন অফ মেৰিট লিষ্ট প্ৰকাশৰ এটা টেণ্টেটিভ ডেট দিয়া হৈছে আৰু সেই টেণ্টেটিভ ডেট হ'ল 8 আগষ্ট। আগষ্ট মাহৰ 8 তাৰিখে দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে, নাইবা 2 এদিন হয়তো পলম হ'ব পাৰে। তাৰপিছত কাউন্সিলিং এণ্ড এডমিশ্যন ডেট ছাবজেক্ট ৱাইজ বেলেগ বেলেগ আছে। এডমিশ্যনটো 2 দিন অনুষ্ঠিত হ'ব। ইয়াৰে প্ৰথম দিনা অৰ্থাৎ 10 আগষ্ট তাৰিখে অনুষ্ঠিত হ'ব কেমেষ্ট্ৰি, জিঅ'গ্ৰাফী, মেথমেটিক্স, ফিজিক্স এণ্ড জুলজি এই 4টা ছাবজেক্টৰ এণ্ট্ৰেন্স এক্সামটো 10 আগষ্ট তাৰিখে অনুষ্ঠিত হ'ব। বাকী এছামিছ, ইকনমিক্স, ইংলিছ, পলিটিকেল ছায়েন্স এণ্ড কমাৰ্চ এণ্ড মেনেজমেণ্ট এইকেইটা ছাবজেক্টৰ এডমিশ্যনৰ ডেট হ'ল 11 আগষ্ট। অৰ্থাৎ 11 আগষ্ট তাৰিখে এছামিছ, ইকনমিক্স, পলিটিকেল ছায়েন্স, ইংলিছ আৰু কমাৰ্চৰ এডমিশ্যন হ'ব। আৰু এই এডমিশ্যন ডেটটো টেণ্টেটিভ, যদি আপোনালোকে 8 আগষ্ট তাৰিখে মেৰিট লিষ্ট পাই যায় তেতিয়াহ'লে 10 আৰু 11 আগষ্ট তাৰিখে এইকেইটা ছাবজেক্টৰ এডমিশ্যন হ'ব, নাইবা 2 এদিন হয়তো পিছুৱাই যাব পাৰে। গতিকে এইখিনি ইনফৰ্মেশ্যন আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। ইয়াৰ পিছতো যদি আপোনালোকৰ এডমিশ্যন সম্বন্ধে কিবা জানিব লগা থাকে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট কৰি জনাব পাৰে। আপোনালোকক কমেণ্টত ৰিপ্লাই দিবলৈ মই চেষ্টা কৰি নাই, বা মোৰ সৈতে ব্যক্তিগতভাৱে যদি যোগাযোগ কৰিব বিচাৰিছে তেতিয়াহ'লে ডিস্ক্ৰিপশ্যন বক্সত মোৰ ছ'চিয়েল মিডিয়া একাউণ্টছৰ লিংকসমূহ পাই যাব। তাতে গৈ মোক পাৰ্চনেলি মেছেজ দিব পাৰে আৰু মেছেজ দিয়াৰ আগত আপোনালোকে ফ্ৰেণ্ড ৰিকুৱেষ্ট নাইবা ফ'ল' কৰি ল'ব, নহ'লে কিন্তু মেছেজবিলাক নাপাম। লগতে মোৰ টেলিগ্ৰাম গ্ৰুপ আৰু টেলিগ্ৰাম চেনেলৰ লিংকো ডিস্ক্ৰিপশ্যন বক্সত দিয়া আছে, য'ত মই PDF ফাইলছবিলাক শ্বেয়াৰ কৰি থাকোঁ নাইবা ইম্পৰ্টেণ্ট কথাবিলাক তাতে শ্বেয়াৰ কৰি থাকোঁ, তাতেও আপোনালোকে জইন হ'ব পাৰে। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। জয় আই অসম, জয় হিন্দ।